Praise the Lord, Hallelujah, Jai Masi. আজি মই আৰু মিছেছ আৰু আমাৰ মণ্ডলী লোকসকলে আজি ঢলপুৰ যি ভেলাইমৰা গাঁৱলৈ ওলাইছোঁ, তাত নেমিং ডে আছে, নামাকৰণৰ দিন আছে, এটা বাচ্চা জন্ম হৈছে আৰু বাচ্চাটোৰ নামাকৰণৰ বাবে গৈছোঁ, নাম ৰাখিবৰ বাবে। তাত ফেলোশ্বিপ কৰিম, সেই সকলো কাৰ্যসূচী আপোনালোকক এই চেনেলৰ যোগেদি দেখাম। ধন্যবাদ। আমি
অৰ্পণ কৰিছো আৰু পিতা পুত্ৰ পবিত্ৰ আত্মাৰ নামত তেল ঘঁহি দিছো, পিতা পুত্ৰ পবিত্ৰ আত্মাত অভিষেক কৰিছো, খালি বুজাব কৰাইছো। ধন্যবাদ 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 পরমেশ্বর, থ্যাংক ইউ জিজাস হেভেনলি ফাদার, ও পিতা পুত্র পবিত্র আত্মা, তোমাক ধন্যবাদ জানাইছো, হালেলুয়া, তুমি আশীর্বাদ করার বাবে, থ্যাংক ইউ লর্ড, থ্যাংক ইউ জিজাস, থ্যাংক ইউ হেভেনলি ফাদার, যিশুর নামৰ পৰা থ্যাংক ইউ।